everyone, welcome to the channel blog bora channel hokoluke aha koru hokolu bhale ase kohole ase aji eta duporia data baise bo bhat pani borai ready hoi golu moi dim bonalu dali bonalu aru aji abespati ba mumbai moi kapu bahut khodai tu daily kapu ulae kintu heli na moi ghora business ase aji thake sob kini dui du hekar ala beshi ulai je aru botor tu itia ekdom ratibo ki road etia gorom lagise etia kintu kuma koinche borokhonde borokhon dile bhal lagibo aji moi blog tu arambho kori disu sai thako আৰু মোক বহুতে হুদি থাকে আপুনি দিনৰ কি ক্ৰিম লগাই ৰাতি কি ক্ৰিম লগাই ব্লগটো চাই থাকোঁ আপোনাক মই গম পাব আগলে মই কথাটো আজি কম এইডাল ফুল দেখিছেনে এটা ফুলা নাই ভালকে কলি উলাইছে আৰু কাইলে পহিলে মানে ফুলিব সাগে এডাল আমি ৰাঙল ফুল বুলি কওঁ আপোনালোকে বা কি বুলি কয় আৰু ফুলডাল কেনেকুৱা ভাল লাগে ফুলিলে বহুত ফুলিব এতিয়া আৰু এতিয়া ঠাণ্ডা দিন অহাৰ লগে লগে ঢেৰ ফুল ওলাই মোৰ বহুত ভাল লাগে এই দিনকেইটা আৰু ফুল লগাম আৰু ফুলগছ আৰু এতিয়া মই ফুল এইখিনি ফুলা হোৱাৰ পিছতে দেখাম হা এতিয়া আজি দেখাইছে আৰু কাইলে পহিলে মানে দেখাম ফুলিলে চাবলৈ গোটেই ৰঙা হৈ যায় বহুত ভাল লাগে আৰু এডাল দেখিছে কেনেকুৱা কল্যাণ কৰি আনিছে আৰু এতিয়া ঢালিবয়ে ঢালিব আৰু ঢালিলে মোৰ ভাল লাগে বৰষুণটো হ'লেই মই ভাল পাওঁ কিয় এইকেইদিন দুদিন তিনিদিন দুদিনেই হ'ব পূৰা ৰ'দ দিছে আজিৰ দিনা ৰাতিপুৱাটো তামাম ৰ'দ দিছিলে ঠিক আছে এতিয়া মই গেছ চেছবোৰ চাফ কৰি লওঁ এতিয়া মই গেছটো চাফা কৰি লওঁ এতিয়া মই ভাত পানী বনাই ৰেডি হৈ গ'ল এতিয়া গা ধুবলৈ বাকী আছে আপোনালোকে জানেই মই ভাত বনোৱাৰ পিছত মোৰ গাটো কিবা ভাল নালাগে হামি চামি যাওঁ ৰিলেক্স হৈ ভাতকেইটা খাই ভাল লাগে সেইকাৰণে গেছটো চাফা সব কাম মোৰ খতম কৰি লৈহে মই ভাতকেইটা খাওঁ আৰু একদম তাৰপিছত কামবোৰ নাথাকেগৈ এতিয়া গেছটো কেতিয়াবা কেতিয়াবা মই এনেকৈ কেতিয়াবা মই সপ্তাহত এদিন দুদিন কলিং ডিম চাফ কৰোঁ ইমান চাফ হয় নহয় দেখিছেনে চিক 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 কৰে আৰু চিলেপবিলাকতো দি দিওঁ এনেকৈ আৰু চাফ হৈ যায় বহুত ভাল লাগে আৰু আমাৰ এনেকুৱা দৈনিক কামবিলাকতো হৈয়ে থাকে আৰু কিনো আৰু মাইকী মানুহৰ কাম নাই কোনদিনা খতমো নহয় ইটো মাজত ইটো ওলাইয়ে থাকে ঠিক আছে এতিয়া বোলোচোন টেবুলত কি বনাই থৈ আহিছে সেইটো দেখাই দিওঁ গেছটো অলৰেডি মোৰ চাফাকৈ ৰাখোঁ মই অলপ চাফ কৰি দিয়ে হয় দেখিছে কেনেকৈ কলিং দিয়াৰ কাৰণে কেনেকৈ চিক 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 কৰি গৈছে চাফ লাগিলে ওচৰৰ পৰা আপোনালোকৰ কলিং দি চাফা কৰিবচোন কৰেই চাগে নাজানো মই কিন্তু কৰোঁ ঠিক আছে এতিয়া টেবুলত দেখাওঁ কি বনাই থৈ পৰাই দেখাইছোঁ এই বুটৰ দালি বনাইছোঁ এয়া কণী বনাইছোঁ এয়া ভাত আৰু ভাজি এখন বনাম বুলি ভাবিছিলোঁ গাজৰ আলু কিন্তু সেইদিনলৈ নালাগে দে এয়াই বনালোঁ বা বনোৱা আজি দিনত সেনেকৈয়ে খাম সেইকাৰণে চিম্পুলকৈ বনাই ৰেডি কৰি থৈছোঁ গা পা ধুই আহি ভাত খাম আৰু মই মুখত কি দিয়ে নাই কি ক্ৰীম লগা সেনেকৈ আপোনালোকক দেখাই আছোঁ দেখাই পেলাই মই গা মোৰ বহুত এটা কমেণ্ট আছিলে কমেণ্ট গৈ সুধিছিলে আপুনি দিনত কি ক্ৰীম লগায় আৰু নাইট ক্ৰীম কি লগায় নাইট ক্ৰীম কি লগাওঁ আপোনালোকে দেখিলে কিন্তু দেখাহিব আৰু একদম যি লগাওঁ এটা আৰু দামী দেই চাবচোন দেখাই আছোঁ আৰু দিনত কি লগাওঁ এইটো মই এইটো পৌন্স হোৱাইট বিউটিতে লগাওঁ এইটোৰ বহুত ভাল লাগে এইটোৱে লগাওঁ আৰু যদি ৰ'দত খুব যাবলগীয়া হয় তেতিয়া ছানস্ক্ৰীন লোচনটো লগাই যাওঁ সেইটো মই লেকমিয়ে বা লেকমিয়ে হয় সেইটো লগাওঁ সেইটো এইবাৰ মই অনাই নাই কেলে বাহিৰলৈ যোৱাই হোৱা নাই এবাৰতো ক'ভিডৰ কাৰণে ঘৰতেই আছোঁ সেইকাৰণে এবাৰ নানিলোৱে বাচি গ'ল আৰু শেষ হৈ আছে আনিব লাগিব আৰু ৰাতি কি লগাওঁ জানেনে ৰাতি মই ইমান দামী এইটো লগাওঁ পেৰাচুটকে আছে পেৰাচুটটো লগাওঁ এইটো নাৰিকল তেলটো আপুনি অকণমান হাততে লৈ পেলাই মুখখন ধুই ৰাতি লগাই থ'বচোন কি ফ্ৰেছ লাগে আৰু খুব ভাল স্কিনৰ কাৰণেও ভাল মই এইটোৱে লগাওঁ অকণমান নাজানো আপোনালোকে নাইট ক্ৰীম হিচাপে এইটোৱে ব্যৱহাৰ কৰোঁ সেইকাৰণে কৈছোঁ নেহাঁহিব দেই দামী এইটোৱে লগাওঁ আপোনালোকেও লগাই চাবচোন ৰাতি শুব সময়ত আৰু ৰাতিপুৱা মুখখন ফেচ ৱাছ দি ধুই দিব কেনেকুৱা ফ্ৰেছ ফ্ৰেছ লাগে মুখখন ধুই পেলাই লগাব ফেচ ৱাছ দি এইটোৱে লগাওঁ এইটোৱে লগাওঁ মই ঠিক আছে মই এতিয়া গা পা ধুই ভাত পানী খাই ৰেষ্ট চেষ্ট লৈ আকৌ পাছত লগ পাই আছোঁ এতিয়া মই শুই উঠিলোঁ অলপ আগতে তেতিয়া আপোনালোকৰ কথা পতাৰ পিছতে মই কি কৰিলোঁ ভাত খালোঁ গা ধুলোঁ গা ধুই ধুনীয়াকৈ ফ্ৰেছ হৈ পেলাই ভাত খালোঁ ভাত খাই যি অলপমান যি কাম আছিলে কৰিলোঁ সিফাল সিফাল গ'লোঁ অলপ ৰেষ্ট কৰিলোঁ ৰেষ্ট কৰিলোঁ ৰেষ্ট কৰি মানে এতিয়া কেইটা বাজিছে এতিয়া বেছি দেৰি হোৱা নাই ছটামানেই বাজিছে আজিকালিতো 5:30 আন্ধাৰেই হৈ যায় অকণমান টোপনি যোৱা নাই এনেই মোবাইল চালোঁ তাৰপিছত এতিয়া যাওঁ মই পাকঘৰলৈ ৱেডাৰটো ইমান গৰমো নহয় মই ভাবিছোঁ আজি বহুদিন পকৰি খোৱা নাই পকৰি কেইটামান খাওঁ চিম্পুলকৈ বনাই বেচনত সেইকাৰণে যাওঁ বলকচোন মোৰ লগত পাকঘৰলৈ মই পকৰিকেইটানো কেনেকৈ বনাওঁ এনেই সৰু চাই এটা ৰেচিপি শ্বেয়াৰ কৰোঁ মই পকৰি বনাম বুলি ভাবিছোঁ তাৰ বাবে মই অলপমান এই বেচন লৈ লৈছোঁ আবেলি চাহৰত খাবলৈ আৰু ইয়াত আধা চামুচতকৈও কম ইয়াত নিমখ দিছোঁ মই সেইখিনি আৰু লগতে মই এতিয়া অকণমান বেছি দিবও পাৰে নিদিবও পাৰে মই অকণমান
খোৱা সোডা দি দিছো দেই বেছি দিয়া নাই অকণমান দিছো আৰু লগতে মই এতিয়া পিঁয়াজ কাটি লৈছো দুটা এইখিনি ইয়া দুটা পিঁয়াজ কাটিছো দেই ইয়া পিঁয়াজ দি দিম পিঁয়াজখিনি দিলে পকৰি দিনো ভাল লাগে মই পিঁয়াজটো ডাঙৰ ডাঙৰকৈ কাটি দিলে ভাল লাগে ইয়াত আপোনালোকে আলু সিজায়ো দিব পাৰি আলু পকৰি হিচাপে বনাবলৈ হ'লে মই এনেই অকল বেচনত বনাম আজি সেইকাৰণে আৰু ইয়াত ধনিয়া পাত লৈ লৈছোঁ একদম বজাৰৰ পৰা আনিছে এতিয়া ইয়া ইয়াতে ধনিয়া পাত কেলো বৰ ধুনীয়াও গোন্ধটো এই ধনিয়া পাতখিনি কাটি দিম ইয়া ধনিয়া পাত কাটি দিলোঁ ধনিয়া পাতটো কাটি দিয়াৰ পিছতে এতিয়া এইখিনি মিলাই দিম এতিয়া অলপেই থৈ দিম দেই আপোনালোকে বনাই সেইটো ঘোলটো বনাই অকণমান দেৰি ৰখাব লাগে এতিয়া মই ইয়াতে পানী দিম পানীটো অলপ অলপকৈ দিব একেবাৰতে বেছিকৈ দিব নালাগে এনেকৈ অলপ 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 অলপকৈ দি পেলাই এটা ঘোল টাইপ বনাই ল'ব সেয়া এইটো আৰু অলপমান দিব লাগিব এয়া মই এনেকৈ বনাই লৈছোঁ এইখিনি এতিয়া মই থৈ দিম 20 মিনিটমানৰ কাৰণে তাৰপিছতে বনাম এইখন কেৰাহী গৰম হৈ গৈছে মই ইয়াতে এতিয়া এয়া মিঠাতেল দি লৈছোঁ মিঠাতেলত বনালে এনেও পকৰিটো খাবলৈ ভাল হয় এতিয়া মিঠাতেলখিনি দিয়াৰ পিছতে এইখিনি অকণমান দেৰি গৰম হ'বলৈ দিম গৰম হোৱাৰ পিছতে মই এটাতে পকৰিখিনি গেছটো তেতিয়া মিডিয়াম কৰি দিম তেলখিনি গৰম নোহোৱালৈকে এতিয়া মই গেছটো অকণমান হাই কৰি ৰাখিছোঁ তেলটো গৰম হৈ গ'লে মই গেছো মিডিয়াম কৰি পেলাই পকৰিকেইটা ভাজিম এয়া তেলখিনি গৰম হৈ গৈছে মই এতিয়া পকৰিকেইটা ভাজি ল'ম একদম পকৰি ভজাটো খাই বহুত ভাল লাগে চাহৰ লগত কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাবচোন আৰু গেছটো এতিয়া মই মিডিয়াম কৰি দিম হাইত নথওঁ এয়া মই অলপমান পকৰিকেইটা ডাঙৰ ডাঙৰকৈয়ে ভাজিছোঁ দেই মই ইমান সৰু সৰুকৈ ভজা নাই ডাঙৰ ডাঙৰকৈ দিছোঁ এয়া বহুত ভাল লাগে পকৰি ভজা খাই ধনিয়া পাতকেইটা দিলে যে আৰু ভাল লাগে এয়া এতিয়া মই পকৰিকেইটা ভাজি লওঁ এয়া পকৰিকেইটা 2 মিনিটমান এইটো চাইডে ভাজি লোৱাৰ পিছত এতিয়া মই লুকিয়াই দিম এইটো চাইডে এৰিয়া হৈয়ে গৈছে দেখিছেনে ইমান পটককৈ সিজি গৈছে গেছটোতো মই একদমেই ল'ড কৰি দিছোঁ এতিয়া নহ'লে ভিতৰটো ভাজ নাযাব ওপৰটোহে এনেকুৱা হ'ব ভিতৰটো একেবাৰে নিসিজিব সেইকাৰণে মই গেছটো আৰু কমাই দিলোঁ এতিয়াখিনি অকণমান ঢাকনা লগাই দিওঁ গেছটো ল' কৰি দিছোঁ এয়া মই ঢাকনাখন দি ঢাকি দিছিলোঁ এতিয়া আঁতৰাই দিছোঁ এই পকৰিকেইটা এতিয়া হৈ গৈছে এয়া ভিতৰত পুৰা সিজিছে এয়া দেখিছে নহয় মচলা মচলি হৈছে এয়া এতিয়া মই এইকেইটা কাঢ়ি থ'ম অলপমান তেলটো কি কৰি এইকেইটা চাহৰ লগত খাবলৈ বঢ়িয়া হ'ব কোনে কোনে খাব পকৰি আহি যা সেয়া দুইটাই চাইড এইটো অকণমান এইটো চাইড আছে মই পকৰিকেইটা সদায় এনেকৈ এনেকৈ ভাজি খাইহে ভাল পাওঁ ডাঙৰ ডাঙৰকৈ সেয়া মোৰ হৈ গৈছে পকৰিকেইটা ভজা এইকেইটা আকৌ নেক্সটকেইটা দি দিওঁ এতিয়া নেক্সটকেইটা হয় বেছি বেছি নিদিওঁ বেছি হেঁচা হেৰি হয় সেইকেইটা অকণমান সৰু সৰুকৈ বনাওঁ এবাৰ দিবলৈহে হেৰি আৰু তাৰপিছত নেক্সট বেচটো হৈয়ে যায় এয়া মই পকৰিকেইটা বনাই লওঁ একে বনোৱাৰ পিছত আকৌ লগ পাই আছোঁ দেখাম আপোনালোকক মই চাহ তাহ খালোঁ পকৰি ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰিলোঁ এনেই চিম্পুল পকৰি আৰু এনেই মন গ'ল চাহৰ লগত খাবলৈ আজি মই বনালোঁ একো দিয়া নাই চিম্পুলকৈ চাবচোন মোক চবেই জানে বনাব ৰেচিপিটো শ্বেয়াৰ নকৰিবলৈ ভাবিছিলোঁ নাই সদায় এটা যদি ৰেচিপি দিওঁ সেইটোনো কিনো আৰু চবেই বনোৱা সেইটো বেলেগ বেলেগ হয় নাই বাৰু পদ্ধতিবিলাক চবেই অকণমান অকণমান বেলেগ থাকে আৰু এতিয়া মই
Like koribo, share koribo, lagote comment koribo, aru ji sokol notun he sokol mo channel tu subscribe koribo, lagote bell icon press korile moi jetia video r notification apnaloke pai jabo aru video tu sabo paibo akol kom notun na video le jete le bye bye.